হঠাতে চকুত ইমান এজাক ডাঙৰ বৰষুণ আহিছে এয়া বৰষুণ দি আছে বাহিৰত বাহিৰত দি আছে বৰষুণ মনটোৱে কি খাওঁ লাগি আছে বলক আজি চিকেনকে বনাম চিকেনকে খাওঁ আৰু মইনো কেনেকৈ চিকেন বনালোঁ আপোনালোককো দেখুৱাম ময়ো খাম আপোনালোকেও চাব ৰেচিপিটো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইমান ধুনীয়া সুন্দৰ এটা কালাৰ আহিছে চাওকচোন দেখিয়ে খাওঁ লাগিছে আপোনালোকেও এনেকৈ বনাই খাব খুব টেষ্টি হয় পিঁয়াজ আৰু মাংস খাবলৈ আহকচোন আজি বনাম পিঁয়াজেৰে মুৰ্গী মাংস এয়া পিঁয়াজ কাটি লৈছোঁ আৰু এটা নহৰু লৈ লৈছোঁ মই এয়া এনেকৈ কাটি ৰেডি কৰি লৈছোঁ এতিয়া এখন কেৰাহী পাতি এতিয়া জুইত মই এখন কেৰাহী পাতি লৈছোঁ এয়া তাত মই এতিয়া খাটি সৰিয়হৰ তেল দিছোঁ এয়া এনেকৈ তেল গৰম হ'লে পিঁয়াজ দি দিছোঁ মাংসখিনিৰ লগতে সকলোখিনি মছলা মেৰিনেট কৰি থোৱা হৈছে পিঁয়াজখিনি সৰহকৈ লৈছোঁ যিহেতু মাংসত অকল পিঁয়াজ দিহে বনোৱা হ'ব পিঁয়াজখিনি এতিয়া সিজিবলৈ দিছোঁ ভালকৈ ভাজি অলপ ব্ৰাউন কালাৰ হোৱালৈকে সিজিবলৈ দিব লাগিব এয়া এতিয়া মাংসখিনিত সকলো মছলা সানি কৰি মেৰিনেট কৰি থোৱা হৈছিলে আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি থোৱা মছলাখিনি সনা মাংসখিনি এতিয়া মই তেলত দি দিছোঁ এয়া ধুনীয়াকৈ এতিয়া ভালকৈ লৰাই ভাজিব লাগিব মাংসখিনি খুব ধুনীয়াকৈ ভাজিব লাগিব এয়া চাওক এনেকৈ মই এতিয়া ভাজি আছোঁ মাংসখিনি এয়া মাংসৰ পৰা তেল ওলাইছে দুটা শুকান মৰিচ দি দিছোঁ ইয়াত জ্বলা বাৰু কমকৈ দিয়া হৈছে সেয়া মাংস কালাৰ আহিছে এয়া কি ধুনীয়া হৈছে চাওকচোন দেখিয়ে খাওঁ লাগিছে খুব এটা সুন্দৰ কালাৰ ধৰিছে কোনে এনেকৈ মাংসই অকল পিঁয়াজ দি খায় জনাবচোন